সাবধান, এটা ভয়ঙ্কর ভাইরাস উলাইছে তেজপুরত। শহরখনৰ অলিয়ে গলিয়ে হিমন্ত ভাইরাস, এই পোস্টারখনক লৈ বুধবারে তেজপুর আরক্ষীর ধুমুহা। তেজপুরৰ অলিয়ে গলিয়ে পোস্টার আৰিছে অজান লোকে, বিজেপিৰ পৰা আৰক্ষীলৈ ফোন, পোস্টার ফলাত নামিল তেজপুর আৰক্ষী। কবিতাটোর নাম দেশত ভয়ঙ্কর ভাইরাস হিমন্ত, ব্যানার পোস্টার সবতে লগোৱা হৈছে, এইটোক লৈ বিতর্কৰো সৃষ্টি হৈছে। বাৰু মোক আৰক্ষীয়েও মাতি নিলে, পুলিশে মাতি নি পোস্টারও ফালিলে, পিছত অবশ্যই এপোলজি খুঁজিছে, কৈছে এইটো আমার মিসআন্ডারস্ট্যান্ডিং হল, বেয়া পাব নালাগে। 30 ডিসেম্বৰত হিমন্ত ভাইরাস নামৰ কবিতা পুথিখন উন্মোচন কৰিব অখিল দাই। নামটো দেখি আৰক্ষীৰ মূৰৰ কামুৰণি, কোনে কৰিছে এই কাম? কবিৰ নাম আকৌ প্ৰিয় মুকুট, কবিক বিচাৰি চলাত কৰিছে আৰক্ষীয়ে, অৱশেষত কবিক বিচাৰি পালে এইজনে সেই ধুমুহাৰ সৃষ্টি কৰা কবি প্ৰিয় মুকুট। প্ৰিয় মুকুট আচলতে মোৰ এটা ছদ্ম নাম, আগতেও মই বহুত কাম কৰিছোঁ প্ৰিয় মুকুটৰ নামত, এতিয়া কবিতাৰ কবি হিচাপেও প্ৰিয় মুকুটৰ নামটোৱে প্ৰকাশ পাইছে। প্ৰিয় মুকুটক থানালৈ আনি আৰক্ষীৰ জেৰা, আৰক্ষীয়ে ধৰি অনা দেখি ভয়ো খালে প্ৰিয় মুকুটে। ভয়টো খামেই দিয়কচোন, কি ভাৱত বা নিয়ে, কি কৰে, কেনেকুৱা ধৰণৰ ভাইৰাছ বনাই দিছে আমাৰ মুখ্যমন্ত্ৰী। আচলতে হিমন্ত ভাইৰাছ মুখ্যমন্ত্ৰী নেকি? প্ৰিয় মুকুটৰ স্পষ্ট কথা, কবিতাৰ শিৰোনাম হিমন্ত আচলতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মায়ে। দেশত ভয়ংকৰ ভাইৰাছ হিমন্ত, হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী, তেখেতক পজিটিভ ভাইৰাছ হিচাপে দেখুৱাব বিচৰা হৈছে, তেখেতৰ পাৰ্চনেলিটি তাত প্ৰকাশ পাইছে, তেখেতৰ কাম কাজ, তেখেত যে মুখ্যমন্ত্ৰী হোৱাৰ পিছত উন্নয়নৰ কাম অধিক ত্বৰান্বিত হৈ পৰিল। পিছে তেজপুৰ বিজেপিয়ে ভয় খোৱাৰ দৰে হেনো হিমন্ত ভাইৰাছ নেতিবাচক নহয়, ইতিবাচকহে। শ্ৰম জ্ঞান চাতুৰ্যৰ সমাহাৰত থমকিছে প্ৰত্যাহ্বান সাফল্যৰ, অজস্ৰজনৰ মন মগজু আক্ৰান্ত ভয়ংকৰ ভাইৰাছত নাম হিমন্ত, সপক্ষ বিপক্ষ সমস্ত বিস্মিত, প্ৰজা আশ্বস্ত, এইটো প্ৰকৃত। তেনে পুথি উন্মোচনৰ বাবে অখিল দাক কিয় মাতিছে প্ৰিয় মুকুটে? বিধায়ক অখিল গগৈ হেনো নহয়, উন্মোচন অখিল দা কাল্পনিক চৰিত্ৰহে বুলি দাবী প্ৰিয় মুকুটৰ। 30 তাৰিখে এইটো উন্মোচন কৰিব অখিল দাই, অখিল গগৈ নহয়, মানুহে চবেই সেইটো ভাবি পেলাই মানে বিপাঙত পৰিছে। বহুতে অনুষ্ঠানলৈকে নাহোঁ বুলি কৈছে, কৈছে সেইটো অনুষ্ঠানলৈ আমি কেনেকৈ যাম, পুলিচৰ পিটন খাব লাগিব। আচলতে অখিল দাটো এটা নাটকৰ কেৰেক্টাৰ। তথাপিও শংকা আঁতৰা নাই তেজপুৰৰ বিজেপি নেতাৰ, প্ৰিয় মুকুটক নামটো হিমন্তৰ ঠাইত দিগন্ত কৰাৰ আহ্বান বিজেপি নেতাৰ। প্ৰিয় মুকুটৰ স্থিতি, বিজেপিৰ দুজনমান লিডাৰৰ লগত মোক কথা পতাই দিলে, যোনে তেওঁলোকক মানে ইনফৰ্মেশ্যনটো দিছিল আৰু একশ্যন ল'বলৈ কৈছিল, মই তেতিয়া তেওঁলোকক বুজাই দিলোঁ, তেওঁলোকে কৈছে নামটো চেঞ্জ কৰি দিয়ক, হিমন্তৰ ঠাইত দিগন্ত কৰি দিয়ক, মোৰ দিগন্ত কৰিলে আপুনি জানো মোক কবিতাটো পঢ়িব, দিগন্তৰ ওপৰত ইমানখিনি কবিতা নোলায়তো, হিমন্তৰ ওপৰত যিমানখিনি ওলায়। দেশত ভয়ংকৰ ভাইৰাছ হিমন্ত, হিমন্ত ভাইৰাছক নাটকলৈ ৰূপান্তৰিত কৰাৰ পৰিকল্পনা কবিৰ। এই কবিতাটোক লৈয়ে এখন নাটক হ'ব, নাটকখনৰ নাম হ'ল নাটক বাস্তৱ আৰু দৰ্শক, তাত দৰ্শকো কেৰেক্টাৰ, নাটকখনৰ ৰচনা পৰিচালনা মোৰেই, তাতে বিভিন্নজনে চৰিত্ৰ ৰূপায়ণ কৰিব, পুলিচৰ চৰিত্ৰ ৰূপায়ণ কৰিব মৃগেন বৰাই, অখিল দা অশ্বিনী বৰাই কৰিব। কেৰাপাচন পৰশৰ সৈতে তেজপুৰৰ পৰা ৰূপজ্যোতি গোস্বামী, DY365।